আপুনি ফোনপে ব্যৱহাৰ কৰে নেকি? যদি কৰে তেন্তে আপোনালৈ আছে এটা বিশেষ খবৰ। ফোনপে হৈতে সংযোগ কৰিব লাগিব আধাৰ কাৰ্ড। এটিএম নাথাকিলেও কৰিব পাৰিব ফোনপে UPI। কেনেকৈ কৰিব পাৰি জানি লওক সবিশেষ। বিগত কেইবছৰমানৰ পৰা ডিজিটেল পে'মেণ্টৰ জনপ্ৰিয়তা বহুগুণে বৃদ্ধি পাই আহিছে। ভাৰতৰ অন্যতম জনপ্ৰিয় এটা UPI এপ হৈছে ফোনপে। ভাৰতৰ প্ৰায় 35 কোটি গ্ৰাহকে এই এপটো ব্যৱহাৰ কৰে। UPI পে'মেণ্টৰ উপৰি এই এপৰ পৰা বিভিন্ন ধৰণৰ বিল পৰিশোধ কৰাৰ লগতে মোবাইল ৰিচাৰ্জো কৰিব পাৰি। আনকি এই এপৰ পৰা বিভিন্ন বীমা ক্ৰয়ও কৰা সম্ভৱ। এতিয়াৰ পৰা এই ফোনপেত কৰিব লাগিব আধাৰ কাৰ্ডৰ সৈতে ভেৰিফিকেশ্যন। পূৰ্বে UPI পঞ্জীয়নৰ বাবে ডেবিট কাৰ্ড বাধ্যতামূলক আছিলে। অৱশ্য এই জনপ্ৰিয় পে'মেণ্ট এপটোৱে এই প্ৰক্ৰিয়াটো সহজ কৰি তুলিবলৈ চেষ্টা কৰিছে। আধাৰৰ জৰিয়তে UPI পঞ্জীয়নভুক্ত কৰিব পাৰি। ইয়াৰ বাবে আধাৰত পঞ্জীয়নভুক্ত মোবাইল নম্বৰৰ সৈতে লিংক কৰিব লাগিব। কোম্পানীটোৰ মতে ডেবিট কাৰ্ড নথকা গ্ৰাহকে এতিয়াৰ পৰা এই নতুন ব্যৱস্থাৰে UPI পে'মেণ্ট কৰিব পাৰিব। বৰ্তমান গুগল পে' আৰু পে'টিএমৰ দৰে জনপ্ৰিয় পে'মেণ্ট এপত UPI পঞ্জীয়নৰ বাবে ডেবিট কাৰ্ড বাধ্যতামূলক। কিন্তু নতুন বৈশিষ্ট্য ডেবিট কাৰ্ড অবিহনে ফোনপে'ৰ পৰা UPI ৰেজিষ্ট্ৰেশ্যনৰ দ্বাৰা লেনদেন কৰা যাব। ফোনপে'ত আধাৰ কাৰ্ডৰ জৰিয়তে UPI কেনেকৈ পঞ্জীয়ন কৰিব পাৰি সবিশেষ জানি লওক। প্ৰথমে আপোনাৰ ফোনত ফোনপে' এপটো ইনষ্টল কৰি লওক। এতিয়া আপোনাৰ ফোন নম্বৰৰ সৈতে OTPৰ বাবে অপেক্ষা কৰক। এতিয়া OTPৰ সৈতে ফোনপে লগ ইন কৰক আৰু তাৰ পাছত বাই মানি বিকল্পৰ পৰা পে'মেণ্ট মেথড বাছনি কৰি লওক। ইয়াত নতুন বেংক একাউণ্ট যোগ কৰক আৰু বিকল্প নিৰ্বাচন কৰক আৰু তাৰ পৰৱৰ্তী পৰ্যায়ত আপোনাৰ বেংক একাউণ্ট নিৰ্বাচন কৰি ফোন নম্বৰ পঞ্জীয়ন পৰীক্ষা কৰক। ফোনপে আপোনাৰ বিষয়ে সকলো তথ্য ফোন নম্বৰৰ জৰিয়তে পাব। এতিয়া আপোনাৰ বেংক একাউণ্ট UPI সৈতে লিংক হ'ব আৰু ইয়াত আধাৰ কাৰ্ড বা ডেবিট কাৰ্ডৰ জৰিয়তে UPI পিন ছেট আপ কৰাৰ বিকল্প দেখুৱাব। নিত্য এনেকুৱা ধৰণৰ ভিডিঅ' পোৱাৰ বাবে RK Defiant চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু লগতে অল বটনত ক্লিক কৰক। থেংক ইউ।